তো আমি তো গৈ আছো তেজপুরলে ভাইটি এক্সাম আছে মানে SSC এক্সাম তেজপুর তো এটা রাতিপুৱা লৈ গৈছো 7টামান বজাত এটা মানে আধা ৰাস্তাত পাইছো মানে বহুত কুঁৱলি মৰ্ণিং ৱাকত বহুত কুঁৱলি পৰি আছে মানুহজন চাওঁ ইমান কুঁৱলি পৰিছে ৰাস্তাই দেখা নাপায় ফুলকে চাৰিওপিনে কুঁৱলি কুঁৱলি বহুত কুঁৱলি পৰিছে ৰাস্তা ভালকৈ দেখাই নাযায় অলপ আগত হ'লে এইটো দেখাই নাপায় ভালকৈ তো আমি এতিয়া এইফালে কৰিয়া বৰ ব্ৰিজ ইয়াৰ পৰা তেজপুৰ আৰু 10 কিলোমিটাৰ আছে আৰু এক্সাম চেণ্টাৰটো তেজপুৰৰ পৰা বেছি দূৰ নহয় খুব বেছি 2 কিলোমিটাৰ এক্সাম চেণ্টাৰ আৰু 1 কিলোমিটাৰ ইয়াৰ 2 কিলোমিটাৰ আছে আৰু ইয়াৰ পৰা বেছি দূৰ নাই আৰু তেজপুৰ সোমালোঁ আমি এতিয়া এক্সাম চেণ্টাৰ পাম আৰু 11টা বজাৰ ৰিপৰ্টিং টাইম আছে লগৰ বাগান তিনিআলি লগৰ বাগান তিনিআলিৰ পৰা ল'ব লাগিব লেফ্ট চাইডে আছে এক্সাম চেণ্টাৰখন SSC এতিয়া অলৰেডি বহুতো ষ্টুডেণ্ট আহি ৰখি আছে ষ্টাৰ্ট অফ দ্য ৰিপৰ্টিং টাইম আমাৰ কেতিয়া হ'ব চাগে ন মোবাইল চাবলৈ